নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাখিফল আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ জানুৱাৰী মাহৰ ন তাৰিখ আৰু অসমীয়া পুহ মাহৰ তেইছ তাৰিখ আজি মঙলবাৰ কৃষ্ণপক্ষ ত্ৰয়োদশী তিথি আৰু জ্যেষ্ঠা নক্ষত্ৰ আজি ত্ৰয়োদশী তিথি ৰাতি দহ বাজি পঁচিছ মিনিটলৈপ্লৱৰ্ণ আৰু দেবাৰীগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া প্ৰতিহীনা যৌক হ'ব আজি ভ্ৰমণ আৰু শুভকৰ্মৰ বাবে ভাল দিন নহয় খাদ্যত আজি বেঙেনা নিষিদ্ধ আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখ ৰাখি কিছুমান বেমেজালিয়ে অহেতুক আপোনাৰ মনোবল হ্ৰাস কৰিব পাৰে কিন্তু কৰ্মক্ষেত্ৰত কোনো প্ৰকাৰৰ সমস্যা নাহে পৰিৱেশ স্বাভাৱিক আৰু গতানুগতি হ'ব শিক্ষাৰ্থীয়ে ঘনিষ্ঠজনৰ পৰামৰ্শত কোনো দিশত ব্যৰ্থ নহ'বলৈ আৰু এনে কাৰণতে বিতৰ্ক আদি নহ'বলৈ যত্ন লওক স্বাস্থ্যজনিত কাৰণত প্ৰেমৰ পৰিৱেশৰ আনন্দ হ্ৰাস নাপাবলৈ আপুনি আজি লক্ষ্য ৰখা আৱশ্যক হব অৱশ্যে সংযোগত আপুনি সুখী হব পাৰিব অসতৰ্কতাত কোনো সামগ্ৰী আপোনাৰ হাতত যাতে নষ্ট নহয় তাৰ প্ৰতি সাৱধানতা লওক বিভিন্ন গৃহ সমস্যা সমাধানত আজি আপোনাৰ ব্যয় বাঢ়িব যদিও অৰ্থ সমস্যা অনুভৱ নহয় কোনো ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰিব লগা হব আপোনাৰ আজি সোণালী ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁলৈ একাধিক অতিৰিক্ত দায়িত্ব পালন কৰিব লগা হ'ব অৱশ্যে আপোনাৰ মনোবল অটুট থাকিব আৰু কমোন্নতিও অব্যাহত ৰাখিব পাৰিব মাথো আপুনি অধিক মানসিক পৰিব্যস্ততাৰে দিনটো অতিক্ৰম কৰিব লাগিব শিক্ষাৰ্থীয়ে নিজৰ নিৰ্ণয়ত আত্মীয় আৰু গুৰুজনৰ সমৰ্থন লাভ কৰি প্ৰতিষ্ঠাৰ আশা কৰিব পাৰিব ঘনিষ্ঠ বন্ধুৰ সহযোগেও আপোনাক উৎসাহ যোগাব প্ৰিয় ব্যক্তিৰ সংগত সুখ থাকিব আপুনি কোনো দিশত আজি প্ৰিয়জনৰ সহযোগত উপকৃত হ'ব যদিও আপোনাৰ অপেক্ষাৰ পৰিমাণ সামান্য বাঢ়িব গৃহত অৰ্থ সমস্যা থাকিলেও পুৰণা সমস্যা সমাধানত আপোনাৰ ব্যয় বাঢ়িব কিন্তু সন্তুষ্টি থাকিব অকস্মাত আৰ্থিক উন্নতিৰ সুযোগ লাভ কৰি আনন্দিত হ'ব পাৰিব আপোনাৰ আজি বগা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰ ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ সকলো দিশতে সফলতা আজি আপোনাৰ লগত থাকিব সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি নতুন ব্যক্তিৰ লগত বন্ধুত্ব স্থাপন কৰিব পাৰিব সন্মান আৰু উচ্চ স্থান ল'ব আপুনি সুখী হ'ব শিক্ষাৰ্থীয়ে গ্ৰহণ কৰা নতুন নিৰ্ণয়সমূহ আকৰ্ষক আৰু ধনাত্মক হ'ব য'ত গুৰুজনৰো সমৰ্থন থাকিব আজি প্ৰেমৰ সম্পৰ্কই এক নতুন দিশলৈ গতি কৰিব আপোনাৰ অনুভৱসমূহত প্ৰিয়জনৰ সমৰ্থনে আপোনাক উৎসাহ যোগাব মতৰ পাৰ্থক্যই পাৰিবাৰিক আনন্দ হ্ৰাস নকৰিবলৈ লক্ষ্য ৰাখক আৰ্থিক উন্নতিয়ে আপোনাৰ আশা পূৰণ কৰিব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ আপোনাৰ কোনো বিশেষ যোজন যোজনা গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা যাতে বিফল নহয় তাৰ প্ৰতি সাৱধানতা লওক আজি অধিক মানসিক ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব শিক্ষাৰ্থীয়ে ক্ৰীড়া আদিৰ প্ৰতিযোগিতামূলক ক্ষেত্ৰত সুনাম অৰ্জনৰ সুযোগ পাব আৰু ইয়াত সুখ্যাতি অৰ্জন কৰিয়েই আপুনি সন্মানিত হ'ব প্ৰিয়জনৰ আচৰণ বা বাক্য প্ৰয়োগত আপোনাৰ অসন্তুষ্টি থাকিলেও সংগপ্ৰাপ্তিত আপুনি আনন্দিত হ'ব পাৰিব এটা ভাল দিন অতিবাহিত কৰিব পাৰিব কোনো বিশেষ সম্পদ ক্ৰয় কৰিও আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখত আজি আপুনি সুখী হ'ব অনাকাংক্ষিতভাৱে অহা নতুন কোনো অতিথিৰ আগমনত গৃহসুখ বাঢ়িব কিন্তু আপোনাৰ গুৰুত্বপূৰ্ণ কৰ্ম পিছলৈ থাকি যাব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ সিংহ ৰাখিলৈ কোনো জ্যেষ্ঠ ব্যক্তিক আপোনাৰ সু পৰামৰ্শৰ দ্বাৰা উপকৃত কৰাব পাৰিব ইয়াত এনে ব্যক্তিৰ লগত আপোনাৰ সু সম্পৰ্ক স্থাপন হ'ব আৰু আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বাঢ়িব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত কৰা কোনো কৰ্মৰ বাবে আনৰ সমালোচনাৰ সন্মুখীন নহবলৈ সাৱধানতা লওক ইয়াত আপোনাৰ মান সন্মানৰ প্ৰশ্নও জড়িত থাকিব আপোনাৰ আচৰণে প্ৰিয়জনক অসন্তুষ্ট নকৰিবলৈ লক্ষ্য ৰাখিলে আপুনি এটা শ্ৰেষ্ঠতম আনন্দৰ দিন আজি অতিবাহিত কৰিব পাৰিব আৰু বিতৰ্ক আদিৰ পৰাও আঁতৰি থাকিব পাৰিব গৃহ পৰিৱেশত কোনো ব্যক্তিক সহযোগিতা প্ৰদান কৰি আপুনি সন্তুষ্টি লাভ কৰিব কিন্তু মতৰ পাৰ্থক্যই পাৰিবাৰিক সুখ হ্ৰাস নকৰিবলৈ আপুনি লক্ষ্যও ৰাখিব লাগিব পুত্ৰ কন্যাৰ বাবে আপোনাৰ ব্যয় বাঢ়িব আপোনাৰ আজি সোণালী ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কন্যা ৰাখিলৈ বিভিন্ন প্ৰকাৰ বেমেজালি আৰু সমস্যাই আপোনাৰ মানসিক পৰিশ্ৰম বঢ়াব কোনো গুৰুত্বপূৰ্ণ দিশত সহকৰ্মী বন্ধুৰ সহযোগত আজি আপুনি উপকৃত হ'ব পাৰিব শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি মনোযোগ বঢ়োৱা আৱশ্যক আপুনি লোৱা কোনো সিদ্ধান্তত আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহ'বলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব প্ৰেমৰ দিশত একপক্ষীয় মনোভাৱ হতাশাৰ কাৰণ নহ'বলৈ লক্ষ্য ৰাখক কোনোবাই প্ৰিয়জনৰ সংগত সম্পৰ্কৰ স্থায়িত্বকৰণত আজি অগ্ৰগতি দিব পাৰিব গৃহত ধনৰ লেনদেনৰ সময়ত প্ৰবঞ্চকৰ কবলত নপৰিবলৈ আপুনি সাৱধানতা লোৱা অতি আৱশ্যক বাক্য বিভ্ৰাতৰ ফলত গৃহশান্তি নকমাব লৈও লক্ষ্য ৰাখক আপোনাৰ আজি বগা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহো তোলা ৰাখিলৈ আজি কৰ্মক্ষেত্ৰত আপোনাৰ কৰ্মদক্ষতা আৰু ক্ষমতাৰ প্ৰমাণ কৰি আপুনি সন্তুষ্টি লাভ কৰিব গুৰুত্বপূৰ্ণ কৰ্ম সম্পাদনৰ বাবে সহকৰ্মী বন্ধুৰ সহযোগ লাভ কৰিবলৈ আপুনি নিজৰ বুদ্ধিমত্তাৰ প্ৰয়োগ কৰিবও লাগিব শিক্ষাৰ্থীয়ে ভোগবিলাসত দিনটো অতিক্ৰম কৰিলেও সাহসিকতাৰ বাবে বিভিন্নজনৰ পৰা প্ৰশংসিত হ'ব আপোনাৰ সুখ্যাতি বাঢ়িব প্ৰেমৰ দিশত নতুন সংযোগে কাৰোবাৰ আশা পূৰণ কৰিব আৰু আন কাৰোবাৰ স্থায়িত্বকৰণে আজি অগ্ৰগতি পাব আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক হ'ব গৃহত আপোনাৰ সহানুভূতি আৰু সৎ বিশ্বাসৰ কোনো অসৎ ব্যক্তিয়ে অপপ্ৰয়োগ কৰি যাতে আপোনাক আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক আপোনজনৰ সৌভাগ্যই আপোনাক আনন্দ ৰাখিব আপোনাৰ আজি ৰঙা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো বেছিক ৰাখিলৈ অতিৰিক্ত কৰ্মৰ চাপ আৰু বৰিষ্ঠ বিষয়াৰ সিদ্ধান্তত অসন্তুষ্ট হলেও আপুনি সফলতা পাব আশা কৰি থকা শুভ সংবাদ লাভতো উৎসাহিত হব পাৰিব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত কৰা কোনো সৃজনাত্মক কৰ্মৰ বাবে সুনাম অৰ্জন কৰিব পাৰিব পাৰস্পৰিক বুজাবুজি বৃদ্ধিয়ে আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বঢ়াব বিভিন্ন প্ৰকাৰ চাপ সহ্য কৰিব লগা হলেও প্ৰিয়জনৰ সংগত আপুনি কিছু শ্ৰেষ্ঠতম সময় অতিবাহিত কৰিব পাৰিব আপোনাৰ নিৰ্ণয়সমূহত প্ৰিয়জনৰ সমৰ্থনেও আপোনাক উৎসাহ থাকিব গৃহত কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি নিজৰ আৰ্থিক পৰিৱেশ দুৰ্বল নহ'বলৈ লক্ষ্য ৰাখক ব্যস্ততাৰে দিনটো অতিক্ৰম হলেও শেষলৈ পাৰিবাৰিক সুখত সুখী হ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙা আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ জ্যেষ্ঠ বিষয়াৰ পৰা আপোনাৰ কৰ্মদক্ষতাৰ আজি প্ৰশংসা লাভ হ'ব ক্ষমতা আৰু উচ্চ উচ্চ স্থান লাভত আপোনাৰ বহুদিনীয়া আশা পূৰণ হ'ব দিনটো আপোনাৰ পক্ষত থাকিব শিক্ষাৰ্থীয়ে যিকোনো কাৰণতে ঘনিষ্ঠ বন্ধুৰ লগত বিতৰ্কত লিপ্ত নহবলৈ যত্ন লওক আজি স্বাস্থ্যৰ প্ৰতিও আপুনি অধিক মনোযোগী হ'ব লাগিব প্ৰেমৰ দিশত কাৰোবাক প্ৰিয়জনৰ আচৰণে অসন্তুষ্ট কৰিব পাৰে যাৰ বাবে দিনটো নিম্নগামী হোৱাৰ আশংকা থাকিব কিন্তু আন কোনোবাই পুৰণা অৱহেলিত সমস্যা সমাধান কৰি সুখ উপলব্ধি কৰিব পাৰিব গৃহত পুৰণা বিনিয়োগৰ সফলতাই আপোনাক উৎসাহিত কৰিব ব্যস্ততাৰে দিনটো অতিক্ৰম হলেও পাৰিবাৰিক সুখত সুখী হব আপোনাৰ আজি সোণালী ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ন সংখ্যা অধিক অশুভ হব এইবাৰ আমি আহোঁ মকৰ ৰাশিলৈ কোনো বিশেষ দিশত বৰিষ্ঠ বিষয়াৰ পৰামৰ্শত আপুনি উপকৃত হ'ব কিন্তু অকস্মাত আপুনি আজি ভ্ৰমণৰ নিৰ্ণয় ল'ব লগা হ'ব শিক্ষাৰ্থীয়ে মতৰ অমিলৰ ফলত অসৎ সহপাঠীৰ লগত বিতৰ্ক নহ'বলৈ সাৱধানতা লওক আজি আপোনাৰ অৰ্থচিন্তাও বাঢ়িব আপোনাৰ কোনো গুৰুত্বপূৰ্ণ সমস্যা সমাধানত প্ৰিয়জনৰ সহযোগত আপুনি আজি সফলতা পাব ইয়াৰ ফলত সম্পৰ্কটো উচ্চতা বৃদ্ধি পাব গৃহত মটৰ পাৰ্থক্যই পাৰিবাৰিক আনন্দ নকমাবলৈ সাৱধানতা লওক পুত্ৰ কন্যাৰ বাবে আপোনাৰ ব্যয় বাঢ়িব যদিও সন্তুষ্টিও থাকিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ আপোনাৰ কৰ্মদক্ষতাৰ বাবে জ্যেষ্ঠজনৰ পৰা আপুনি সন্মানিত হ'ব অৱশ্যে সফলতাৰ বাবে আপুনি আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বঢ়াব লাগিব শিক্ষাৰ্থীয়ে ক্ৰীড়া আদিত সুনাম অৰ্জন কৰি আনন্দিত হ'ব পাৰিব কিন্তু আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক মনোযোগৰ আৱশ্যক প্ৰিয়জনৰ অনুপস্থিতিত আজি হতাশা আপোনাৰ হাতত লাগিলেও নতুন সংযোগ ৰোমাঞ্চকৰ হ'ব কোনো সামগ্ৰী ক্ৰয় কৰিও আপুনি নিজৰ আশা পূৰণ কৰিব পাৰিব গৃহত অৰ্থপ্ৰবাহ অব্যাহত থাকিব নতুন আৰ্থিক যোজনাই আপোনাক প্ৰতিষ্ঠাৰ আশা দিব দূৰৰ কোনো আত্মীয়ৰ শুভ সংবাদেও আজি গৃহসুখ বঢ়াব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব শেষত আহো আমি মীনৰাশিলৈ দূৰ ভ্ৰমণ কষ্টকৰ আৰু ব্যয়বহুল হ'ব দিনৰ শেষলৈ শাৰীৰিক আৰু মানসিকভাৱে যাতে আপুনি ভাগৰুৱা অনুভৱ নকৰে তাৰ বাবে মনোবল বঢ়োৱা আৱশ্যক হ'ব শিক্ষাৰ কোনো শুভ সংবাদে আপোনাৰ আশা পূৰণ কৰিব আৰু আপোনাৰ আত্মবিশ্বাস বঢ়াব আজি কোনো সামগ্ৰী প্ৰাপ্তিটো আপোনাৰ বহুদিনীয়া আশা পূৰণ হ'ব প্ৰেমৰ সম্পৰ্কক আজি স্থায়িত্বকৰণত আপুনি অগ্ৰগতি দিব পাৰিব আপোনাৰ নিৰ্ণয়ত প্ৰিয়জনৰ সমৰ্থনেও আপোনাক এটা উৎসাহপূৰ্ণ দিন আজি উপহাৰ দিব আচৰণে আপোনাক পৰিচিত কৰিব মতৰ পাৰ্থক্যত গৃহসুখ নকমিবলৈও লক্ষ্য ৰাখিব লাগিব নতুন ধন বিনিয়োগৰ বাবে আজিৰ দিনটো একেবাৰে নিম্নমানৰ আপোনাৰ আজি সোণালী ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলো ধন্যবাদ